পি এম কিষাণে সোতৰ নম্বৰ ইনষ্টলমেণ্ট কেতিয়া দিব এতিয়া বহুতে আপোনালোকে নিশ্চয় হয়তো গম পায় যে মে' প্ৰথম সপ্তাহতে দিয়া কথা আছিলে অৰ্থাৎ মে'ৰ ভিতৰতে আপোনালোকৰ কি কৰা কথা আছিলে সোতৰ নম্বৰ ইনষ্টলমেণ্ট দিয়া কথা আছিলে চ' এতিয়া কি কাৰণে নিদিয়ে কেতিয়া দিব কেনেকুৱা ধৰণৰ কি হ'ব সকলোখিনি কথা আৰু লগতে আপোনালোকৰ কি হ'ল মাজতে ইনষ্টলমেণ্ট পোৱাসমূহ বন্ধ হৈ গ'ল আপোনালোকে ধৰি লওক আপোনালোকে কোনোবাই তেৰ নম্বৰ নাই পোৱা চৈধ্য নাপালে পোন্ধৰ নাপালে তো তেনেদৰে কিছুমানৰ পে এম কিষাণৰ ইনষ্টলমেণ্ট পোৱা বন্ধ হৈ গ'ল তো কি কাৰণে বন্ধ হ'ল নিশ্চয় কিবা এটা কাৰণ থাকিব তো সেই কাৰণকেইটা আপোনালোকে জানি ল'ব লাগিব ভাল কৰিব লাগিব তেতিয়া আপোনালোকে একেলগে এইবাৰ যদি আপোনালোকে সোতৰ নম্বৰ ইনষ্টলমেণ্ট দিয়াৰ আগে আগে এইখিনি কাম কৰিয়ে তেনেহ'লে আপোনালোকে সকলোখিনি আপোনালোকে আপোনালোকৰ প্ৰাপ্যখিনি পাব ত' বহুতেই বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে ভিডিঅ'টো আপোনালোকে অলপো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ ছ' এতিয়া পি এম কিষাণৰ কি হ'ল আপোনালোকে পাই আছিলে পাইছিলে হঠাতে আপোনালোকে নোপোৱা হৈ গ'ল তো তেনে ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব প্ৰথম প্ৰথম আপোনালোকৰ লগত যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে তেনেহ'লে আপোনালোকে মোবাইলত নিজেই চাব পাৰিব যে আপোনালোকৰ খেলি মেলিটো কোনখিনিত থৈ আছে যদি আপোনালোকে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো নাই তেনেহলে আপোনালোকে চিএচি চেণ্টাৰত গৈ পিনি আপোনালোকে ইনষ্টলমেণ্টটো আপোনালোকৰ কেনেকুৱা কি হৈছে তাতে চাব পাৰিব নহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে লৈ আনিলে ঘৰত নিজৰ মোবাইলতে চাই থাকিব পাৰিব বাৰু যি কি নহওক যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ফিল কৰিব পি এম কিষাণে যিকোনো আপোনালোকে মোবাইলৰ অফিচিয়েলি ব্ৰাউজাৰটো আপোনালোকে যদি যিকোনো এটা ব্ৰাউজাৰ ক্লিক কৰি দিয়াৰ লগে লগে তাতে আপোনালোকৰ এণ্টাৰ কৰিবলৈ আহিব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো তাৰপৰা আপোনালোকৰ কেপচা ক'ৰ্ড এটা আহিব আৰু তাৰপৰা আপোনালোকে যিটো অনলাইন ক'ৰ্ডেজ ৰেজিষ্ট্ৰেশ্যন কৰ্ডে আপোনালোকে মোবাইল নম্বৰ দিছিলে তাত এটা অ' টি পি যাব তাৰপৰা আপোনালোকৰ সকলোখিনি ডিটেইলছ ওলাব তাতে আপোনালোকৰ কি আহিব সকলোখিনি ডিটেইলছ ওলোৱাৰ পাছত আপোনালোকৰ মূল আটাইতকৈ ডাঙৰ বিষয়টো হৈছে ইলিজিবিলিটি ষ্টেটাছ তাতে আপোনালোকে চালে আপোনালোকৰ ষ্টেটাছখিনি কেনেকুৱা কি হৈ আছে সকলোখিনি গম পাব প্ৰথম প্ৰথম থাকিব আপোনালোকৰ লেণ্ড শ্বেডিং ষ্টেটাছ ছ' লেণ্ড শ্বেডিং ষ্টেৰাছ মানে আপোনালোকে যেতিয়া ফৰ্মখন অনলাইন কৰিছিলে তেতিয়াতো নিশ্চয় আপোনালোকে আপোনালোকৰ দাগ নম্বৰ হওক আপোনালোকে পতা নম্বৰ হওক সেইখিনি দিছিলে আপোনালোকে নিশ্চয় মনত আছে খাজানা ৰচিদৰ পৰা তো সেইখিনি ক্ষেত্ৰত যদি আপোনালোকৰ গ্ৰীণ হৈ থকা নাই ৰেড হৈ আছে অৰ্থাৎ ন হৈ আছে তেতিয়া গ্ৰীণ কৰিবলৈ হ'লে য়েছ কৰিবলৈ হ'লে আপোনালোকে সেই অপশ্যনটো আপোনালোকে ফিল কৰিব লাগিব ভাল কৰিব লাগিব শুধৰাব লাগিব ত' সেইটো ক'ত কৰিব আপোনালোকে চি এছ চি এন যাব নহ'লে কৃষকৰ অফিচত যাব সকলোখিনি আপোনালোকে কৰি ল'ব আৰু ইয়াৰ আগতে যিটো ষোল্ল নম্বৰ ইনষ্টলমেণ্ট এৰি দিছিলে আপোনালোকেতো হয়তো গমেই পায় চৰকাৰীভাৱে সকলোখিনি পঞ্চায়তে পঞ্চায়তে তেনেদৰে কামখিনি কৰা হৈছিলে আপোনালোকৰ সকলো ই কে আই চি হওক বা তেনেকুৱা তো আগন্তুক দিনত হয়তো নিশ্চয় তেনেকুৱা ধৰণৰ আপডেট ওলাবও পাৰে বাৰু যে কি হওক মুঠতে আপোনালোকে সেইটো য়েছ কৰাব লাগিব তাৰ পৰা আহি গ'ল আপোনালোকৰ লেণ্ড চিডিং এই ষ্টেটাছৰ পাছত আপোনালোকৰ আহি গ'ল আধাৰ বেংক একাউণ্ট চিডিং ষ্টেটাছ ত' বৰ্তমান সময়ত আপোনালোকে গমেই পায় যিকোনো ধৰণৰ চৰকাৰী আঁচনিত টকা পাবলৈ হ'লে আধাৰ বেংকৰ একাউণ্ট লিংক হৈ থাকিবই লাগিব তেতিয়াহে আপোনালোকৰ সেই পইচাটো সোমাব যদি নোহোৱাই আছে আপোনালোকে কি কৰিব লাগিব সেইটো অথবা ঠিক কৰিব লাগিব আগৰ আপোনালোকৰ যিটো একাউণ্ট আছে নহ'লে আপোনালোকৰ ডাকঘৰত একাউণ্ট খুলিব লাগিব যিহেতু ডাকঘৰত বহুত একাউণ্ট খুলিছে আপোনালোকে গমেই পায় যদি কিবা একাউণ্টত আপোনালোকৰ খোলা নাই ডাকঘৰত একাউণ্ট যদি আপোনালোকে আগৰ একাউণ্টটো ট্ৰেক কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে বেংকত গৈ সেইটো লিংক কৰাই দিব অতি সোনকালে তেতিয়াহে আপোনালোকে আগৰ পইচাসমূহ পাব তাৰ পৰা আহিলে আপোনালোকৰ ই কো আই চি ই কো ৱাই চিৰ ক্ষেত্ৰত মইতো ক'লোৱেই ই কু আই চি কেনেকুৱা ধৰণৰ কি হ'ব ই কো ৱাই চিটোত আপোনালোকৰ এনেকুৱা হ'ব যে ই কো আই চিটো কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই যি আপোনালোকৰ ইনষ্টলমেণ্টসমূহ পাবলগীয়া আছে সকলোখিনি পাব তাৰপৰা আহি গ'ল আপোনালোকৰ পে'মেণ্ট মেথডটো আহিব পে'মেণ্ট মেথডটো আধা আধাৰ হৈ থাকিব লাগিব বাকী সকলোখিনি এফ টি অ' প্ৰচেছ ই এছ হৈ থাকিব লাগিব আপোনালোকৰ লেণ্ড ছেডিং ইয়েছ আধাৰ বেংক একাউণ্ট ছেডিং ষ্টেটাছ য়েছ ই কু আই চি ইয়েছ সকলোখিনি ই এছ ৱাই থাকিলে আপোনালোকে পাব চিন্তা নকৰিব দহ হাজাৰ টকালৈকে আপোনালোকে পাবই সকলোখিনি কাম কৰিলে তাৰপৰা লিষ্ট চাম বুলি ক'লে আপোনালোকে তেনেদৰে চাব পাৰিব সকলোখিনি তাৰপৰা এতিয়া আহিলে যে কি কাৰণে এতিয়া মে' মাহত নিদিয়ে মে' মাহত আপোনালোকে গমেই পাই ইলেকশ্যন ৰিজাল্ট দিবলৈ আছে আৰু ইলেকশ্যনৰ মাজত এইখিনি কোনো ধৰণৰ আপডেট অহা নাই আগন্তুক আগন্তুক দিনত নিশ্চয় যদি আপডেট আহে ভিডিঅ'ৰ জৰিয়তে জনাবলৈ আপোনালোকক চেষ্টা কৰিম কিন্তু আপোনালোকৰ ইলেকশ্যনৰ পিছতহে অৰ্থাৎ ৰিজাল্ট দিয়াৰ পিছতহে এটা দিয়া সম্ভাৱনা আছে যিহেতু জুনৰ চাৰি তাৰিখে ফলাফল ঘোষণা কৰিব আৰু জুনতহে আপোনালোকৰ পি এম কিষণৰ দিয়াটো সম্ভাৱনা আছে বাৰু যি কি হওক দেখা যাওক কেনেকুৱা ধৰণৰ কি আহে আপডেট ওলালে নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা খাৰে বাই বাই